কিনি জোগাড় হৈ থাকিব নহয় জানো। এইফালে মই চাউল জাৰিবলৈ ৰৈছোঁ, আমাৰ বেটি কেনেকৈ আছে দেখিছা, পক পক কৰাই আছে। এইফালে মই চাউল জাৰি মেলি একদম ৰেডি কৰাইছোঁ, এইফালে আহি গ'লে একদম পাকঘৰত। এয়া নাৰিকল ৰোকা হৈছে, নাৰিকল পিঠা বনাইছোঁ ঈদৰ কাৰণে, ঈদৰ নাস্তা। আৰু এয়া আজিৰ পৰা মই আৰম্ভ কৰিছোঁ ঈদৰ নাস্তাৰ বনাবৰ কাৰণে। আৰু মাত্ৰ আছে মাজত এদিন, এয়া নাৰিকল পিঠা হ'ল। আৰু এইফালে মই নিমকি যোগাৰ কৰি দিলোঁ, নিমকি বনাইছোঁ, এয়া ডাঙৰ নিমকি বনাই মেলি হৈ গ'ল। মোৰ দিনটো এঘাৰটা এটাৰ পৰা বহিছোঁ মই একদম মানে বাৰটালৈ ৰাতি। এইফালে দেখিছেনে পিঁয়াজ নহৰু এইবিলাক চব গোটেইখিনি আনিছে, আদা নহৰু পিঁয়াজ জলকীয়া এইবিলাক এভ্ৰিথিং মানে। ঈদ বুলি ক'লে মানে গোটেই দিন, এয়া বাৰটা বাজিলে মই ৰাতি শুইছোঁ, ৰাতি এয়া বাৰটামান বজাত এয়া নাস্তা ভৰাইছোঁ। তো একদম ঠাণ্ডা কৰি মেলি এইফালে সৰু নিমকিটো বনাইছোঁ, এয়া নেক্সট ডে মৰ্ণিং। তাৰপিছত মৰ্ণিং একদম মই সেয়া ৰুটি এটা আছিলে মাৰা হৈছোঁ, সেইটো মই তেলত পুৰি মেলি খাবলৈ ল'লোঁ, মই একো খোৱা নাই। চ' এইফালে আম কাটি লৈছোঁ, এইফালে আহি গ'লোঁ আমাৰ বজাৰ কৰিবলৈ। বজাৰটো মেইন হয় ন, বজাৰ কৰা নহ'লে কিন্তু আগদিনাখন আমি বজাৰ কৰিবলৈ গৈছোঁ ওচৰতে। এবাৰ আমি লংকা চংকা যোৱা হোৱা নাই, চ' ওচৰতে বজাৰ কৰিলোঁ টাইম নহ'লে, সেইটো কাৰণে বেটীৰ কাৰণে লৈ ল'ব আহি গ'লোঁ। মইতো অনলাইনতে লৈছিলোঁ, চ' সেইটো কাৰণে এয়া আনি গ'লোঁ। আমাৰ বজাৰ আহি পাই গ'লহি, এয়া ঘৰ আহি পালোঁহি, বেটীৰ কাৰণে ফ্ৰক লৈছোঁ আৰু মই এটা পাকিস্তানী চেলোৱাৰ লৈছোঁ, এয়া আনিছোঁ। আৰু আমাৰ কাৰণে এখন চাদৰ আনিছোঁ। এয়াই আমাৰ সৰু সুৰা বজাৰ। এইফালে মোৰ মেইন ছেটযোৰ, এয়া দেখাবলৈ আপোনালোকক অলপ ট্ৰাই কৰিছোঁ, দেখিছেনে আপোনালোকে কালাৰটো কেনেকুৱা লাগিছে, পচন্দ কৰিছোঁ, ভাল লাগিছেনে বাৰু কমেণ্ট কৰি জনাব দেই কেনেকুৱা লাগিছে মোৰ কাপোৰযোৰ। আনফালে এইটো আমাৰ বেটীৰ ফ্ৰক, ধুনীয়া ফ্ৰকটো য়েল' আৰু বহুত কালাৰ আছে আৰু বৰিং কৰিম নেপেলাওঁ। এইফালে এয়া দুটা চাৰ্ট লৈ হেৰি স্পৰ্টিং লৈছোঁ আৰু পেণ্ট এনেকেই লৈছোঁ তাইৰ কাৰণে। আৰু মই চৰি আজি হৈছে 17 জুন, হৈছে ৰাতি, সকলোকে মোৰ ফালৰ পৰা ঈদ মুবাৰক খাবৰ কাৰণে আহিবা। আমাৰ বেটীৰ গা পা ধুই আহিবা আৰু ময়ো গা পা ধুই দিলোঁ ৰাতিপুৱাই। আপোনালোকৰ ফালে বৰষুণ দি আছেনে বাৰু ক'ব জনাবচোন কমেণ্ট কৰি। আমাৰ ফালে কিন্তু আমাৰ একদম বেয়া হৈ আছে, কি হয় নাজানো। পাছত ঘৰতে ওলাই নেকি, আমাৰ কাম আছে, কেনেকুৱা কাম আছে, আমি সেইটো কাৰণে সোনকালতে গা পা ধুই দিলোঁ ন মোৰ বাৰু। তাতে মানে এতিয়া মই কাপোৰ পিন্ধিম, মোৰ বাবা কাপোৰ পিন্ধিম, আপোনালোকে চাব আপোনালোকৰ ভাইকে একদম গা কাপোৰ পিন্ধাই লাগে। ঈদ মুবাৰক কৰি দিম, চাওকচোন তাই কি কৰিব। ঈদ মুবাৰক অল অফ ইউ। মাক বুলি ক'বলৈ গ'লে মাকটো মাকহঁতৰ মানে ইমান বেছি দায়িত্ব, মানে ইটোৰ পাছত সিটো ল'ৰা ছোৱালীক যোগান ধৰা, ইটো কৰা, ঘৰটো কাম আছে অৱশ্যে। আৰু এইফালে দেখিছেনে আমাৰ বেটীক মই যোগা এয়া দেখিছেনে সেই কাপোৰ চাপোৰ পিন্ধাই দিব, ডাঙৰ নোহোৱালৈকে মানে বহুত বেছি হেৰি হয় সিহঁতক, মানে চায়ে থাকিবলৈ ক'ত কি কৰিবলৈ, খোৱা মেলা পিন্ধা উৰা গোটেইখিনি এভ্ৰিথিং কৰিব লাগে সিহঁতৰ লগত। এয়া দেখিছেনে মই বেটীক একদম ধুনীয়াকৈ উলিয়াই মেলি দিছোঁ, এইফালে দেখিছেনে নাই তাই একদম লৰি আছে এনেকৈ কাপোৰ পিন্ধাবলৈ, ইমান বেছি বেয়া পায় নহয় তাই, মানে বহুত বেছি দুষ্টামী কৰে, ইফালে দৌৰিব সিফালে দৌৰিব কাপোৰ পিন্ধাবলৈ নিয়ে। মই সেইটো কাৰণে তাই আনি মেলি লৈ মেলি এনেকৈ তাইক মানে কাপোৰ পিন্ধাই দিওঁ ধুনীয়াকৈ। সৰু হৈ আছে ন, চ' সেইটো কাৰণে অকণমান আমনি আছে আৰু, সেইটো থাকিবই আৰু চবৰে। আমাৰ আমিও চাগে তেনেকুৱাই আছিলোঁ সৰুতে, এতিয়া আমাৰ বেটী মোৰ তেনেকুৱা হৈছে। এইফালে মই তেল লগাই দিছোঁ তাইক, মাথাত সেয়া দৌৰিছে দেখিছেনে, মই কৈছিলোঁ নহয় এনেকৈ দৌৰি ফুৰে তাইক কাপোৰ পিন্ধাবলৈ, এবাৰে একে মানে এক ঠাইত মানে ৰখি মেলি যে তাইক কাপোৰটো পিন্ধাওঁ তেনেকুৱা একেবাৰেই নহয়, তাই মানে একদম দৌৰি দিয়ে একদম, ইমান বেছি বেয়া পায় নহয়। এইফালে মই জোৰ জবৰদস্তকৈ তাইক তেল চেল সানি মেলি দিছোঁ, চ' বপায়েকৰ ঘৰত যাব লাগে তাই মানে, তেতিয়া লগৰটোৰ লগত ককায়েকৰ লগত একদম ওলাই যাব পাৰিব ন ধুনীয়াকৈ। সৰু ল'ৰা ছোৱালীবোৰে এনেকৈ ওলাই মেলি গৈ আৰু দোকানত কিবাকিবি খাবৰ কাৰণে বেলুন চেলুন এইবিলাকেই আৰু, এয়া তাইক মই ষ্টাইল কৰি দিয়ে আছোঁ অকণমান অকণমানকৈ। দোকানতে থাকিবা নেকি আজি? মানুহ আহি গ'ল, এইফালে আমাৰ গোটেই হেৰিয়ত বাৰাণ্ডাতে মানুহ ৰখি আছে কাটিবৰ কাৰণে, ধুনীয়া অকণমান এৰিছে যেন তেন। এইফালে আমাৰ বেটী একদম হেৰি দোকানৰ পৰা কিবাকিবি কিনে লৈ কেনে আহি গ'ল খাই মেলি। যোগাৰ কৰি আছোঁ, এইফালে পিঠা বনাই আছোঁ, মই তেল পিঠা বনাই আছোঁ,
তাৰ পিছত আৰু নাস্তাটো আছে ইদৰ নাস্তা বুলি কলে গমে পায় এইফালে গুটেখিনি নাস্তা মই এনেকে উলিয়াই মেলি ললো চাহ দিবৰ কাৰণে চাহ বাকা নাই বাৰু একদম কাপবিলাক খালী হৈ আছে এইফালে আহি গলো একদম হেৰি কৰিবলৈ লাডু নিবৰ কাৰণে এইফালে লাডু ইয়াতে বনাই থৈছিলোঁ টান হ'বৰ কাৰণে চ' টান হৈ গ'ল মই লাডু হেৰি কৰিছোঁ এইফালে আমাৰ বনোৱা সিজা গোটেইখিনি হৈ গ'ল আহি গ'লোঁ মই একদম আমাৰ ৰুমত আজৰি মেলি হৈ কেনে এয়া আম লৈছোঁ কাটি থৈছিলোঁ আম পকা আম বাই দি পঠিয়াইছিলে চ' সেইখিনি খাই মেলি লওঁ ভাবিলোঁ আৰু কি কয় ন আজি মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিলে তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ হ'ব বা নেক্সট ভিডিঅ'ৰে আকৌ লগ পাম।